নমস্কাৰ, মই নয়নজ্যোতি। মই মোৰ ইউটিউব চেনেললৈ আপোনালোকলৈ স্বাগতম জনাইছোঁ। আজি 2 অক্টোবৰ, সমগ্ৰ ভাৰতবাসীৰ বাবে এটি বিশেষ দিন। আজিৰ এই দিনটোতেই জাতিৰ পিতা মহাত্মা গান্ধীজীৰ জন্ম হৈছিল। সেই এই দিনটোক গান্ধী জয়ন্তী হিচাপে সমগ্ৰ ভাৰতবাসীয়ে পালন কৰে। যিজন মহামানৱে আমাৰ এই দেশখনক ইংৰাজৰ হাতৰ পৰা মুক্ত কৰি এখন স্বাধীন ভাৰতবৰ্ষৰ প্ৰতিষ্ঠা কৰি থৈ গৈছিল, সেয়া আহকচোন আমি তেখেতক শ্ৰদ্ধাৰে এবাৰ সোঁৱৰোঁ।